গুৱাহাটীৰ পৰা বাহিৰ বাহিৰ এলেকা আহিছোঁ এনেকে আছে নাপেটাকে কাম কৰক এতিয়া মই মানে এতিয়া গাঁওবুঢ়াটো নাই গাঁওবুঢ়া এটাহে এইটো দৌৰি ফুৰিছে পাইছিলো মই তাক এতিয়া এতিয়া কাৰ ঘৰত কি লষ্ট হ'ল নাম লিখি এখন লিষ্ট বনাওক লিষ্ট বনাই একো বিষয়ে মই বুজাইছো এই লোকেশ্যন লোৱা সকলো লগাই জি পি এছ পাই পিনি কাৰোবাৰ তামোল ভাগিছে কাৰোবাৰ গছ ভাগিছে টিং এৰিছে কিবা এৰিছে এক কপিয়ে দিব কবি বেছি দিব নালাগে ন খেলিমেলি হৈ যাব লিষ্টখন বনা প্ৰথম এতিয়া বাগানৰ ভিতৰত এনেকুৱা আমাৰ নিম গছ আছিলে নিম গছখিনি মানে সম্পূৰ্ণ গোটেইখিনি উভল খাই গ'ল সেইটো এতিয়া ধৰিবনে নধৰ বাগানটো মই গুৱাহাটীৰ পৰা আহি পিনি মানে বাহিৰে বাহিৰে এলেকা আহিছোঁ সেইকাৰণে এনেকে আছে নাপেটাকে কাম কৰক এতিয়া মই মানে এতিয়া গাঁওবুঢ়াটো নাই গাঁওবুঢ়া এটাহে এইটো দৌৰি ফুৰিছে এই পাইছিলো মই তাক এতিয়া এতিয়া কাৰ ঘৰত কি লষ্ট হ'ল নাম লিখি এখন লিষ্ট বনাওক লিষ্ট বনাই একো বিষয়ে মই বুজাইছো এই লোকেশ্যন লোৱা সকলো লগাই জি পি এছ মাৰি পিনি কাৰোবাৰ তামোল ভাগিছে কাৰোবাৰ গছ ভাগিছে টিং এৰিছে কিবা এৰিছে ঘৰত কেইটা ৰুম ভাগিছে এনেকে মানে অকণমান ডিটেইলছ হ'ল বস্তুখিনি আপোনালোক গোটেই মহিলা পুৰুষৰ লগ লাগিলে মানে বনাই দিবচোন দেই তেতিয়া মানে মই কিবা এটা মোবাইলত দি দিব লাগিব এক কপিয়ে দিব কবি বেছি দিব নালাগে নহ'লে খেলিমেলি হৈ যাব লিষ্টখন বনা প্ৰথম এতিয়া যাৰ যি হৈছে গোটেই মানে বহি লৈ বাগানৰ ভিতৰত এনেকুৱা আমাৰ নিম গছ আছিলে নিম গছখিনি মানে সম্পূৰ্ণ গোটেইখিনি উভল খাই গ'ল সেইটো এতিয়া ধৰিবনে নধৰ বাগানটো ওপৰতে পৰি গ'ল